मरमर छात्र छात्री तुम लोग मोर चेनेल स्वागत जानसो आज भिडिओटी तुम लोग अष्टम श्रेणी जी पंद्रहदिनिया सहीकरण समल दिया तारे समल नंग दुर समाज विज्ञान विषय तुम लोग आगे तुम लोग समाज विज्ञान तुम लोग प्रथम जी पाठ आज प्राकृतिक सम्पद पाठटर किसान प्रश्न इतना दिया कार्य नंग एक चुआ चमु उत्तर लिखा पाठर आलमत तुम लोग इतना प्रश्न दिखे ये प्रश्न समूह उत्तर चमुक दी लगे क नम्बर प्रश्न तो चुना कि प्राकृतिक उपादान मानुर काम व्यवहित है यार उत्तर हम माटी पानी बता खनिज पदार्थ उद्भिद बन्यप्राणी आदि प्राकृतिक उपादान मानुर काम व्यवहित है प्रश्न ख भूमि सम्पदर क्षेत्र कौनबूर कारके संकट सृष्टि करिसे यार उत्तर हम भूमि सम्पदर क्षेत्र संकट सृष्टि करा कारकबूर हल भूमिस्खलन खहनिया मरुकरण भूमिर अवक्षय आरु मानुहर विभिन्न कार्यकलाप प्रश्न ग भूमि संरक्षण तीनिटा उपाय उल्लेख करा भूमि संरक्षण तीनिटा उपाय हैछे एक माटिर गुणागुण सापेक्षे घाँ बन आरु वृक्षरोपण करा দুই পরিবেশ অনুকূল কৃষি পদ্ধতি প্রয়োগ করা আর তিনি যধে মধে গছ কটা আর পাহাড়ের মাটি কটা বন্ধ করা প্রশ্ন ঘ কি কি প্রক্রিয়ার দ্বারা পানি পুনের উৎসসমূহ জমা হয় আর সেই প্রক্রিয়াবর হয়েছে বাষ্পীভবন অধক্ষেপণ আর প্রবহন এই প্রক্রিয়ার দ্বারা পানি পুনের উৎসসমূহ জমা হয় প্রশ্ন উঙ তিনিবিধ জীবাশ্ম ইন্ধনৰ নাম লিখা তিনিবিধ জীবাশ্ম ইন্ধনৰ নাম হ'ল কয়লা পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ এবাৰ কাৰ্য দুইটো চোৱা বনজ সম্পদৰ ব্যৱহাৰ দুই ধৰণে হয় বাণিজ্যিক কমাৰ্চিয়েল আৰু পাৰিস্থিতিক ইক'লজিকেল পাঠত উদ্ধৃত এই বাক্যশাৰীৰ আলমত দুয়োটা দিশত আমি লাভ কৰা সুবিধাসমূহৰ এখন তালিকা প্রস্তুত করা বাণিজ্যিক পারিস্থিতিক সো বাণিজ্যিক সুবিধা আমি কি কি লাভ করো ইয়াত লিখিব লাগিব আমি আর পারিস্থিতিখিনি ইয়াত আমি লিখিব লাগিব সো বাণিজ্যিক যে সুবিধা বা ব্যবহার তোমালকে এই ধরনের লিখিবা আমার প্রয়োজনীয় বা কাঠ খড়ি কেঁচামাল ঔষধি উদ্ভিদ আদি বননির পরাই পাও লিখিবলৈ ব্যবহার করা কাগজ খিলাও আমি বনজ সম্পদৰ পৰাই আহৰণ কৰোঁ এইবিলাকেই বনজ সম্পদৰ বাণিজ্যিক ব্যৱহাৰ বা বাণিজ্যিক সুবিধা আৰু পাৰিস্থিতিক সুবিধাবোৰ হৈছে উদ্ভিদে আমাক অক্সিজেনৰ যোগান ধৰে বন্যপ্ৰাণীক আশ্ৰয় প্ৰদান কৰে মাটি সংৰক্ষণত সহায় কৰে ভূতল জল বৃদ্ধিত সহায় কৰে গোলকীয় উত্তাপ হ্ৰাস কৰে এনেধৰণৰ যি উপযোগিতা বা সুবিধা বা ব্যৱহাৰেই হ'ল পাৰিস্থিতিক ব্যৱহাৰ বা পাৰিস্থিতিক সুবিধা এবাৰ কাৰ্য নং তিনিটো চোৱা শুদ্ধ উত্তৰটো বাছি উলিওৱা এক পেট্ৰলিয়ামক পনীয়াসোণ বুলি কোৱা হয় ইয়াৰ কাৰণ হ'ল পেট্ৰলিয়ামক পনীয়াসোণ বুলি কোৱাৰ কাৰণ কি ক ই অতি মূল্যৱান সম্পদ খ ই প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰাত সহায় কৰে গ ই জীৱাশ্ম ইন্ধন ঘ ই প্ৰকৃতিত উপলব্ধ সম্পদ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক ই অতি মূল্যৱান সম্পদ পেট্ৰলিয়াম অতি মূল্যৱান সম্পদ হোৱাৰ বাবে ইয়াক পনীয়াসোণ বুলি কোৱা হয় দুই নম্বৰ প্ৰশ্নটো চোৱা নিৰ্মল পানী পাবলৈ হ'লে আমি কি কৰা উচিত ক পানীত ৰাসায়নিক সাৰ মিহলি কৰিব লাগে খ পানীৰ উৎসসমূহ প্ৰদূষিত নোহোৱাকৈ ৰাখিব লাগে গ পানী উতলাই গৰম কৰি ব্যৱহাৰ কৰিব লাগে ঘ যধে মধে পানী যধে মধে ব্যৱহাৰ কৰিব লাগে চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ নম্বৰ পানীৰ উৎসসমূহ প্ৰদূষিত নোহোৱাকৈ ৰাখিব লাগে তেতিয়াহে আমি নিৰ্মল পানী পাবলৈ সক্ষম হ'ম নেক্সট তিনি নম্বৰ প্ৰশ্নটো চোৱা তলৰ কোনটো মৰুকৰণৰ কাৰণ ক অপৰিকল্পিত কৃষিকাৰ্য খ উদ্যোগীকৰণ গ অৰণ্য আৰু ঘাঁহনিৰ অত্যাধিক ব্যৱহাৰ ঘ একেডৰা মাটিতে বেছিকৈ সাৰ ৰাসায়নিক দ্ৰব্যৰ প্ৰয়োগ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ নম্বৰটো মৰুকৰণৰ কাৰণ হৈছে একেডৰা মাটিতে বেছিকৈ সাৰ ৰাসায়নিক দ্ৰব্যৰ প্ৰয়োগ
নেক্সট 4 নম্বৰ প্ৰশ্নটো চোৱা। সৌৰশক্তি ব্যৱহাৰৰ এটা সুবিধা হ'ল ক উৎপাদন খৰচ কম, হ বহুত পৰিমাণৰ শক্তি পোৱা যায়, গ প্ৰদূষণমুক্ত, ঘ পৰিবহণত খৰচ বেছি। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গ প্ৰদূষণমুক্ত। সৌৰশক্তিৰ ব্যৱহাৰৰ এটা সুবিধা হ'ল ই প্ৰদূষণমুক্ত। 5 নম্বৰ প্ৰশ্নটো চোৱা এতিয়া। নিম্নলিখিত কোনবিধে বৰ্ষাৰণ্যক বুজাইছে? ক পৰ্ণপাতী অৰণ্য, খ চিৰসেউজীয়া ক্ৰান্তি অৰণ্য, গ খেতিপথাৰ, ঘ ৰাষ্ট্ৰীয় উদ্যান। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ চিৰসেউজীয়া ক্ৰান্তীয় অৰণ্য, ই বৰ্ষাৰণ্য বুজাইছে। এইবাৰ কাৰ্যনং 4টো চোৱা। ইয়াত তোমালোকৰ দিছে খালী ঠাই পূৰ কৰা। এই 5টা খালী ঠাই তোমালোকে পূৰ কৰিব লাগিব। ক নম্বৰটো চোৱা। দেশ প্ৰাকৃতিক কাৰণত আৰু মানুহৰ কাৰ্যৰ ফলত সংঘটিত এক দুৰ্যোগ, আৰু এইটো হ'ব ভূমিস্খলন। ভূমিস্খলনটো হৈছে প্ৰাকৃতিক কাৰণত আৰু লগতে মানুহৰ কাৰ্যৰ ফলত সংঘটিত এক দুৰ্যোগ। তাৰপিছৰ খ নম্বৰটো চোৱা। নদীৰ গতিপথত কাষৰ মাটি খহাই নিয়াকে দেশ বুলি কোৱা হয়। ইয়াক কি বুলি কোৱা হয়? গৰাখহনীয়া। গ দেশ কৃষিৰ জৰিয়তে পানীৰ প্ৰবাহ হ্ৰাস কৰিব পাৰি, আৰু সেইটো হৈছে বেদিকা। বেদিকা কৃষিৰ জৰিয়তে পানীৰ প্ৰবাহ হ্ৰাস কৰিব পাৰি। ঘ অৰণ্য হ'ল স্বাভাৱিকভাৱে দেশ সম্পদ, আৰু ই হৈছে নবীকৰণযোগ্য সম্পদ। ঙ ৰন্ধন কাৰ্যত ইন্ধন হিচাপে ব্যৱহাৰ কৰা LPG এবিধ দেশ গেছ, আৰু এইটো হ'ব পেট্ৰলিয়াম গেছ। আমি ঘৰত ৰন্ধন কাৰ্যত আমি যি LPG ব্যৱহাৰ কৰোঁ ইন্ধন হিচাপে, সেয়া হৈছে এবিধ পেট্ৰলিয়াম গেছ। নেক্সট তোমালোকৰ শেষৰ কাৰ্য, কাৰ্য নং 5টো চোৱা। ইয়াত কি দিছে? পৰম্পৰাগত আৰু অপৰম্পৰাগত শক্তি সম্পদসমূহৰ নাম উল্লেখ কৰা, আৰু দুয়োবিধ শক্তি সম্পদৰ অন্তৰ্গত দুটা শক্তি সম্পদৰ বিষয়ে ব্যাখ্যা কৰা। ইয়াৰ উত্তৰত লিখিবা, পৰম্পৰাগত শক্তি সম্পদসমূহৰ নাম হ'ল কয়লা, পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ। এইবোৰ হৈছে পৰম্পৰাগত শক্তি সম্পদ। আৰু অপৰম্পৰাগত শক্তি সম্পদসমূহৰ নাম হ'ল সৌৰশক্তি, বতাহ শক্তি, পাৰমাণৱিক শক্তি, ভূতাপীয় শক্তি, জোৱাৰ শক্তি, জৈৱ গেছ আৰু জলবিদ্যুৎ। চ' এইখিনি হ'ল পৰম্পৰাগত শক্তি সম্পদ আৰু অপৰম্পৰাগত শক্তি সম্পদৰ নাম। এতিয়া কি কৰিব লাগিব আমি? যে পৰম্পৰাগত শক্তি সম্পদসমূহ সম্পদৰ ধৰা যিকোনো এটাৰ আমি বিষয়ে ব্যাখ্যা কৰিব লাগিব, আৰু অপৰম্পৰাগত শক্তি সম্পদৰ যিকোনো এটা শক্তিৰ বিষয়ে আমি শক্তি সম্পদৰ বিষয়ে ইয়াত ব্যাখ্যা দাঙি ধৰিব লাগিব। ইয়াত মই কয়লা পৰম্পৰাগত শক্তি সম্পদ আৰু জৈৱ গেছ অপৰম্পৰাগত শক্তি সম্পদৰ বিষয়ে লিখিছোঁ। কয়লাৰ বিষয়ে কি লিখিছোঁ চোৱা। কয়লা এবিধ জীৱাশ্ম ইন্ধন। ইয়াক ঘৰুৱা ইন্ধন হিচাপে ব্যৱহাৰ কৰাৰ উপৰি লো তীখাৰ উদ্যোগ, ভাপ ইঞ্জিন, তাপবিদ্যুৎ কেন্দ্ৰ আদিত ইন্ধন হিচাপে ব্যৱহাৰ হয়। অসমৰ লিডু, মাকুম, জয়পুৰ আদি ঠাইত কয়লা পোৱা যায়। জৈৱ গেছ মৃত জীৱ জন্তু আৰু উদ্ভিদৰ অৱশিষ্ট, কৃষিজাত আৱৰ্জনা, গোবৰ আদি বিশেষ প্ৰক্ৰিয়াৰে গেছীয় ইন্ধনলৈ ৰূপান্তৰিত কৰিব পাৰি। গেছ যন্ত্ৰত জমা কৰি থোৱা আৱৰ্জনাবোৰৰ পৰা উৎপন্ন হোৱা গেছৰ দ্বাৰা বিজুলী বাতি জ্বলোৱা আৰু ৰন্ধা বঢ়া কাম কৰিব পাৰি। চ' এইধৰণে তোমালোকে কয়লা আৰু জৈৱ গেছৰ বিষয়ে লিখিব পাৰা, বা অন্য তোমালোকে শক্তিৰ বিষয়েও তোমালোকে ব্যাখ্যা কৰি লিখিব পাৰা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, যাতে তেওঁলোকেও সমলদুৰি ভিডিঅ'সমূহ পায়। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা। তোমালোকে সমল নং 2ৰ বাকী যিবোৰ বিষয় থাকি গ'ল, ইংৰাজী, গণিত, বিজ্ঞান, অসমীয়া, সকলো বিষয়ৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, তোমালোকে চাই ল'বা। আৰু সমল নং 1ৰ তোমালোকে ভিডিঅ' যদি এতিয়ালৈকে নাই চোৱা, তাৰ ভিডিঅ'ৰ লিংকো এই ভিডিঅ'টি ডিছক্ৰিপশ্যন বক্সত আছে, তোমালোকে চাই ল'বা। আৰু লগতে চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা, যিহেতু চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। আৰু তোমালোকে মোৰ চেনেলটিৰ প্লে'লিষ্ট ছেকশ্যনত চাব পাৰা। প্লে'লিষ্ট ছেকশ্যনত বেলেগ বেলেগ শ্ৰেণীৰ বেলেগ বেলেগ বিষয়ৰ ধুনীয়াকৈ প্লে'লিষ্ট বনাই থোৱা হৈছে। আৰু তোমালোকে নিৰ্দিষ্ট বিষয়ৰ নিৰ্দিষ্ট প্লে'লিষ্টত গৈ তোমালোকে নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই সেই পাঠ আয়ত্ত কৰি ল'ব পাৰা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।